হঠাৎ জন্মণি মাতৃৰ বিস্ফোৰক মন্তব্য আচলতে জন্মণি কোনে হত্যা কৰিছিল সকলোকে নমস্কাৰ জনাই মোৰ অন্য নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে জন্মণিৰ মাতৃ যোৱাকালি কেছটো উঠাই ল'লে আমি সমগ্ৰ অসমবাসীয়ে অৱগত আমি সকলোৱে জানো জন্মণি মাতৃ সেই কলিয়াবৰত গৈ জখলাবন্ধাত গৈ কেছটো উঠাই ল'লে আৰু উঠাই লৈ অহাৰ পিছত বহুতো মিডিয়া জন্মনি মাতৃ ঘৰলৈকে আহিছে আৰু মাতৃৰ পৰা সাক্ষাৎ লৈছে কিয় উঠাই ল'লে কি হৈছিলে কিয় তেওঁ যুঁজিব নোৱাৰিব নেকি জন্মণি মাতৃক বহুতো প্ৰশ্ন কৰিছিল আৰু জন্মনি মাতৃয়ে প্ৰতিটো প্ৰশ্নৰ উত্তৰ দি থৈ গৈছিল জন্মনি মাতৃ কৈছে যে মই এই ঘৰ মাটিসকলক বিক্ৰী কৰিলেও সেইটো কেছ যুঁজ যুঁজিলেও মই কেতিয়াও জিকিব নোৱাৰোঁ আৰু কেছটো ইমান দূৰত মই ইয়াৰ পৰা যাব নোৱাৰোঁ মোৰ লগত নাই টকা মোৰ লগত নাই মানুহ মই সুধিছিলোঁ যে মই কেচটো গুৱাহাটীলৈ আনিব পাৰিম নেকি যদি গুৱাহাটীলৈ কেছটো আনিব পাৰিলোহেঁতেন হয়তো ঘৰতে যিহেতুকে ঘৰৰ ওচৰতে মই যুঁজিব পাৰিলোহেঁতেন কিন্তু তেওঁলোকে গুৱাহাটীলৈ আনিব নোৱাৰোঁ বুলি ক'লে আৰু জন্মণিক কোনে হত্যা কৰিছিল এই কথাটো মই এতিয়াও মানি ল'ব নোৱাৰোঁ কাৰণ চি বি আই যিটো কৈ থৈ গ'ল যে এক্সিডেণ্টত মৃত্যু হৈছিল মোৰ মনত আছে মই এই কথাটো সহজভাৱে এতিয়াও মানি ল'ব পৰা নাই মই জানো জন্মণি কোনে হত্যা কৰিছিল আৰু সেই জন্মণিৰ হত্যাৰ কথা চি বি আই বাৰে বাৰে কৈ আছে মোক সুধি আছে মা যে আ বলিয়ে কিচকা নৰা নজৰহে কিছকৰ সন্দেহ এচাই এচে বোলাইহে জন্মণি মাতৃয়ে কোৱা কথা কৈছে যে জন্মণিক মাতৃক বাৰে বাৰে সুধি আছে যে কাৰোবাৰ ওপৰত কিবা সন্দেহ আছে নেকি আমি কৰিবলগা হ'লে আমি কৰি গ'লোঁ যদি কিবা সন্দেহ আছে আপুনি কওক তেতিয়া জন্মণি মাতৃক কৈছে যে মই কাৰ কথা ক'ম ক'ম নেকি বোলে ইজনে দেখিছে জন্মনিক হত্যা কৰিছে সিজনে দেখিছে জন্মণি মাৰিছে কাৰণ জন্মনিক যিয়ে হত্যা কৰিছে জন্মণিক হত্যা কৰা যিয়ে দেখিছে তেওঁলোকো সেই একে মানুহ গতিকে মই কাৰ কথা ক'ম কি ক'ম যিখিনি জানো মই মনেৰে যিখিনি গম পাইছোঁ মই সেইখিনি কথা সকলোকে কৈছোঁ সমগ্ৰ অসমবাসীয়ে আগতে গমেই পাইছে সকলোকে কৈ আছে চি বি আই কও কৈছোঁ চি আই ডি কও কৈছোঁ এতিয়া মোৰ অসম পুলিচৰ ওপৰতো কোনো ভৰসা নাই চি বি আইৰ ওপৰতো ভৰসা নাই গতিকে কৰিবলগীয়া একো নাই গোটেই ঘৰ মাতি বিক্ৰী গ'লেও এইটো কেছত মই যুঁজিব নোৱাৰোঁ যুঁজি পিনে কেতিয়াও যুঁজ দিব নোৱাৰোঁ সেয়েহে মই কেছটো উঠাই ল'লোঁ আৰু বহুতে ভাবিব পাৰে যে জন্মণি মাকে কিয় কেছ উঠাই ল'লে কোনোবাই কিবা টোপ দিলে নেকি কিবা কৰিলে নেকি মই কাৰো কথা শুনা নাই মই কেছটো নিজে উঠাই ল'লোঁ কাৰণ মোৰ ঘৰ ঘৰ মাটি বিক্ৰী যাব মই কেঁচিব নোৱাৰোঁ গতিকে জন্মনিৰ কথা কৈ তেওঁ বহুত কোঠাই টুকিলে আৰু সাংবাদিকে সুধিছে জন্মনিৰ ক্ষেত্ৰত কাক আপুনি সন্দেহ কৰিব তেওঁ এজন ব্যক্তিৰ নাম লৈছিল জন্মনি মাতৃক গতিকে মই কি ক'ম আপোনালোকে নিজে শুনক জন্মনিক আচলতে কোনেও হত্যা কৰিছিল জন্মণি মাতৃয়ে এতিয়া আকৌ নতুনকৈ কৈছে আজি কথাখিনি আপোনালোকে নিজে শুনক তেখেতৰ প্ৰতিবেদন মই ইমান দূৰলৈকে গৈ জখলাবন্ধালৈকে বা কলিয়াবৰলৈ গৈ কিনে মই কেছ খেলিব নোৱাৰো যদি গুয়াহীতে হলে মানে চেষ্টা করে চালু হয় তো মোৰ এক নম্বর মোৰ দেহাটো ঠিক না থাকে দুই নম্বর মূল মানুহর অভাব তিন নম্বর মূল টাকা পয়সাও অভাব হয়ে যাব তো মোৰ ঘর মাতি বিক্রি করলেও তো আর মানে কেস জিকিব নোৱাৰিম তো এইবাক তো জড়িত থকা কথা এই কারণে মই কেস তো উঠাই লোবলগা হল বাবা মানুষ ভাববেন জুনমণির মাকে লগত কিবা এটা হৈ গ'ল নেকি বা টকা পইচা পালে নেকি কোনোবাই টকা পইচা দিলে নেকি সেইটো কাৰণে টকা মানে কেছটো উঠাই ল'ল ভাবিব পাৰে মানুহে বিভিন্ন ধৰণৰ কথা ভাবে আৰু ওলাইয়ো আছে তো মই আজি সকলো ৰাইজকে কৈছোঁ মই কাৰো পৰা এক টকা পইচাও লোৱা নাই আৰু মই কাৰো বুদ্ধিও শুনা নাই মই নিজৰ মনত যি খেলিছে মই নিজৰ মনেৰে এইবোৰ কৰিছোঁ চি বি আইটো মোক একো কোৱা নাই তো চি বি আই কৈছে আপনার যদি কিবা আপত্তি আছে কই দিও আমার একো কবলগা নাই তো আমি লাগা কাম আছে আমি আমার পৰা আমি এইখানে কাম করছ আমি ইমানতে সামরণি মারিল তো আপনার যদি কিবা আপত্তি আছে কই দিও নাই কোনো পেসা দিয়া নাই মই নিজের মতেই কেস তো উঠালো কারণ মানে দৌড়বো আর মোর মানু নাই আর এই বাবাটনু কিমান দৌৰিব ছালীজনী লাগিয়ে আছে মূরতরও ঘর সংসার আছে লালী আছে বা নিজেরও দেহাটো দেহার কথা আছে ন তো কালি যদি মই তারিখত মাতিলে যাব নো যাব নয় পড়ে থাকবো তো কোনে দৌড়ব মই আদালত অনুরোধ করা নাই কিন্তু এনে তাতে তাতে কনিষ্টেবলখানিক যে এই কেস তো লৈ যাব নে নব তো কলে এইটো কেছ ইয়াতেই খেলিব লাগবে তো গুহীল যদি আনিব তো হয় পারিল এই ওসর হয় তো মানে যানুে পা মর ওসর তো মই ইয়াত মই অল্প চেষ্টা করে চাব কাৰণ কারণ জুনমণির হত্যাকারী মর এটাও মনত মই ভাবি লব লোবপরা নাই যে জুনমণি এক্সিডেন্ট হয়ে মরিছে তো এইটুকু কারণে মই সহায় করিম। আরক্ষীর তদন্ত মই বিশ্বাস নাই কারণ এইটো যদি তদন্ত যদি ভাল হল হয় আগতেই হল হয় অসম গভৰ্ণমেণ্টৰে এইটো অসম গভর্নমেন্টরে এই পুলিশে হওক মোৰ বিশ্বাস নাই কাৰণ ইমান ষড়যন্ত্ৰ কৰি কিনে জোনমণিক হত্যা তেওঁলোকে চবেই নিজৰ নিজৰ কামবিলাক নিজে নিজে তেওঁলোকেতো এতিয়া চাকৰি কৰি ভাত খাই আছে জোনমণিক দুনিয়াৰ পৰা গুচাই পেলালে তেওঁলোকে শাস্তি পোৱাটো বিচাৰিছিলোঁ মই এইটো কৰিবই নোৱাৰিলোঁ শাস্তি পোৱাটো বিচাৰিছিলোঁ জোনমণি কেনেকৈ মৰিলে মোক এইটো লাগে কিন্তু সেইটো আদালতত বিচাৰ নহ'ল জোনমণি কেনেকৈ মৰিলে কিয় মৰিলে এইটো বিচাৰ হ'লেও অলপ শান্তি পালোঁ হয় চি বি আইটো তদন্ত কৰিছে তেওঁলোকে যিখিনি পাৰিছে সেইখিনি কৰিছে আৰু তাৰ পৰাও কেনেকৈ নোহোৱা কামটো কেনেকৈ হোৱা কৰিব পাৰিব নোৱাৰে কেতিয়াও নোৱাৰে তো এতিয়া এইটো মোৰ ওচৰত বিচাৰি আহে অঁ হয় মোৰ ওচৰত বিচাৰি আহে মাজী বলিয়ে কিচকাচাত সন্দেহ হগাকীয়া বতল মতলব বলে এনেকৈ কয় মইতো কাক মই ওলাই দিম কাৰ ওপৰত কাক জাপি দিম মই কথাটো এই যে আমুকে জানে আমুকে জানে তো মই যিখিনি পাৰিছোঁ মই সেইখিনি আগতে কৈ দিছোঁ চবেই অসমৰ মানুহে চবেই গম পায় যে মই যিখিনি পাৰিছোঁ সেইখিনি মই কৈ দিছোঁ এই আভা জ্যোতি ৰাভা